मेरी हीर में तेरा रांझा करता हूँ मैं तुझसे ये वादा तेरे बगैर ना कोई दूजा सोनिए তো আজি ভিডিঅ'টো ডাইৰেক্ট মানে টায়াৰ শ্বপ মানে টায়াৰ দোকানৰ পৰা মানে ষ্টাৰ্ট কৰিছোঁ কাৰণ মানে কি হ'ল কালিতো ক'লোৱে মই যোৱাটো ব্লগত ব্লগটো মই ডেছক্ৰিপশ্যনত দিম হেলমেটটো ব্লগটো চাব আপোনালোকে আৰু কৈছোঁৱে যে মানে অলপ খেলি মেলি হোৱাৰ কাৰণে মই টায়াৰটো চেঞ্জ কৰিব নোৱাৰিলোঁ সেইদিনাখনি চ' আজি আহিছোঁ আজি টায়াৰটো চেঞ্জ কৰি লওঁ আৰু মানে এই টায়াৰটো মানে মোৰ অলপ বেয়া মানে কি যিটো মানে লাগে এতিয়া খোলৰ কাম মই সেইটো ভালেই মানে কিন্তু যিটো লগাম মই সেইটো অলপ বেয়া প্ৰেছ অলপ ওলাই আছে চ' মানে সেইটো লগাই অলপ মানে হেৰি কৰা হ'ব চ' চাই লওঁ কি হয় এফালে লগাই আছে টায়াৰটো দাদাই আৰু গোটেই বাইক চাইকটো ফুলি হৈ গ'ল বাট বাকী লগাই লওক তাৰপিছত চোৱা হ'ব কেনেকুৱা ধৰণৰ হয় আৰু প্ৰেছ ৰয় নে নৰয় নে চকাটো ফিটিং হয় নে নহয় মানে একো নাজানো মই কিন্তু চাই লওঁ মোৰ টায়াৰটো ফুটিলে তামাম ভয় লাগে হৈ আছা তো গাইজ ফাইনেলি ওলাই গ'ল টায়াৰটো মানে লগাই গ'ল তাত কেইবাটাও ফুটা আছিলে মানে ব্ৰেচিছ তো গাইজ ফাইনেলি টায়াৰটো লগাই হৈ গ'ল মানে টায়াৰটো লগাইছিলোঁ মই কালি তো কালি সময় নহ'ল কাৰণে বনাই বোলো তো আজি আহিম আৰু মানে টায়াৰটোত আপোনাৰ মানে প্ৰেচাৰ অলপ ওলাই গ'ল তো অলপ লৰালৰি কৰিবলগীয়া হ'ল বহুত কমি গ'ল তো প্ৰথমতে চাইডকেইটা অলপ মাল আছে মানে তো চাইডকেইটা আনি ল'ম তাৰপিছত বাৰ্ণআউট মাৰি টায়াৰটো ফুটোৱা হ'ব তো চাই থাকক না লগাটো এই ৰাস্তাৰ কাৰণে গৈছে খাবা আগলৈ গুচি গ'লে একেবাৰে নামি যাব আকৌ बहुत ही ओपी मार दिया
নগৈলে গাড়ীখন গৈ ল'ব এতিয়া বাইকখন তো গাইজ বৰ্তমান এতিয়া ইয়াৰ পৰা আমি গৈ থাকোঁ মানে কেলৈ গৈ থাকোঁ মানে টায়াৰ দোকান আছে বোকাখাটত চ' ইয়াত যদি ফুটিছে মানে বহুত কষ্ট হৈ যাওঁ মানে ঠেলি কৰি নিবলৈ বা আপুনি নোৱাৰো ৰিংটো বেয়া হৈ যাব চ' মানে ইয়াৰ পৰা গুচি যাওঁ আমি বোকাখাট তো ইয়াত পুৰাবাহী তিনিআলিৰ পৰা গৈ আছোঁ পূজা চাই গৈ আপোনালোকে ত' বৰ্তমান মই বোকাখাট যাওঁ এতিয়া তাৰপিছত বোকাখাটত গৈ লগ পাই আছোঁ আৰু এতিয়া বৰ্তমান গৈ থাকোঁ আৰু ব'লক আৰু আগতে পূজা চূজা পূৰা পাতি আছে আৰু তাতে আৰু মানুহৰ যেনো ইমান ভিৰ নাই এবাৰ কি হৈছে আমাৰ পূজা তাতে বতৰটো বেয়া বৰষুণ দিওঁ কৰি আছে দেই জুই তো গাইজ মানে কি হৈছে ভিডিঅ'টো মানে আপোনাৰ হেৰি টকাটো আগতে শ্লিপ কৰি গৈছে সেইকাৰণে ইটাটো লৈছোঁ আগত দি লওঁ আৰু বৰষুণ আহি গ'ল পূৰা এতিয়া ধামাকা হ'ব হ'ব লাগে ইটাটো লগাই একদম বঢ়িয়াকৈ এইয়া এবাৰ চাওক গাইজ ইটাক ঠেলি লৈ গুচি গৈছে ইটা পিছত লগা অঁ 2 নম্বৰতে টনোৱা
চকা দি পুৰা ধোঁৱা ওলাই আছে চব পুৰা ধোঁৱা ওলাই চকা দি চব ধোঁৱা হৈ গ'ল আমি গাড়ী বনাই ৰাখি দিলোঁ এইখিনি তোমাক খান মাৰিবা নেকি কিবা এটা গাড়ী এবাৰ দিঅ'ত আহি গ'ল এবাৰ দিও আহি গ'ল বেয়া যাব ন ৰ'বা আহি গ'ল গাত দিও ৰিং আহি গ'ল ৰিং মাৰিলে গাত দিওত এইখনো ভাবি আছো তো গাছ টায়াৰ আৰু অলপ আছেগৈ চ' গাইজ বৰষুণ দি দিলে দেখিব পাৰিছে গোটেই বৰষুণ হৈ গ'ল আৰু তিতি গ'লোঁ গোটেই মানে ঘাম মূৰত হেলমেট পিন্ধি আছোঁ হেলমেট পানী পৰা নাই ঘামি গৈছোঁ গোটেই আৰু বাইকো মানে অভাৰ হিট হৈ গৈছে চ' বৰষুণ যাক এৰাই লওক তাৰপিছত মাৰি আছোঁ আৰু বাইকখন অলপ ঠাণ্ডা হৈ লওক আমি অলপ ঠাণ্ডা হৈ লওঁ তাৰপিছত শেষ কৰিব পৰা নাই টায়াৰটো কেলৈ গম নাপাওঁ মানে মই ইয়াৰ বহুত দূৰত হৈছে অকণমান জুম কৰি দিওঁ নি অকণমান জুম কৰি দিওঁ নি জুম কৰোঁ আল্ট্ৰা হৈ আছে নেকি एक प्यासा तू नीर बन जा सोनिए तू मेरी हीर में तेरा रांझा करता हूँ मैं तुझसे ये वादा तेरे बगैर ना कोई दूजा सोनिए গাইজ পুৰা বৰষুণ দি আছে আৰু বাইকখন ৱালৰ সিপাৰে আছে চ' পোৱালি কি হ'ল হ'ব তো গাইজ বৰষুণ দি আছে বৰষুণটো এৰি লওক আৰু লগৰ দুটামান আহে তেতিয়া মানে অলপ ভাল লাগিব মানুহ চানুহ কম ন মই আছোঁ পোৱালি এটা আছে দাদা আছে তো আহি লওক তাৰপিছত মানে বৰষুণটো এৰিব অলপ দেৰি পাছত আৰু কিবা কবি লাইক কৰোঁ ফ'ল' নহয় ছাবস্ক্ৰাইব কৰোঁ शेयर करो নহ'লে বুলি পিটেগা বোলো सबको আল্ট্ৰা হৈ আছে আল্ট্ৰা হৈ আছে
গাইজ দুখৰ খবৰ বাৰ্ণাৰ মাৰি থাকোঁতে ক্লাছ লিষ্টটো উৰি গুচি গ'ল। চ' বাজাৰ জিলাত থৈ আহিছোঁ আৰু ষ্টকত নাই বুলি কৈছে মানে আৰু বিপদতে বিপদ। ত' মই মাৰি থাকোঁতে একো হোৱা নাছিলে ত' মানে হৈ গ'ল আৰু বাদ দিয়ক। ত' চাম কাইলৈ আজি ডিলাৰ বন্ধ ত' ক্লাছ লিষ্টটো নাই বুলি কৈছে অৰ্ডাৰ দিব লাগিব। ত' কি হ'ব ঠিক নাই হ'লেও গৈ থাকোঁ এতিয়া।